ফাইল ন হয় নমস্কাৰ নমস্কাৰ তেখেত আপোনাৰ দেউতাক নেকি অ দেউতা খালি এজনকে মোৰ পিছত জন্ম মানে মোক দেখাত দেউতা দেউতা লাগিছে মহি বহাবা আপুচ অ জিন জিনা জিনো নাম নহয় ই মানে আমাৰ থানাৰ কেণ্টিন চলাই তা বিস্কুট পাই যে ভাল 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 কেণ্টিন কেনেকুৱা চলি আছে ঈশ্বৰ কিবা লাল বাতি জ্বলি আছে চাব শাক খোৱাই দিওঁ চবেই মোৰ দোকানৰ বাকী খাইছে বাকীকেইটা কিন্তু সময়ত দিবলৈ ধান্দা নাছে সেইকাৰণে অঙা চাই বাতি এটা জ্বলাই থৈ দিছো আৰু এইবোৰ মই বেয়া কথা দেই দমচিটো বেয়া কথা খোৱাই দিওঁ চবে মোৰ দোকানে মাম বাকী খাইছে খোৱাই দিওঁ মাম বাকী খাইছে খোজা সময়ত আকৌ গালি পাইছে এতিয়া এজনৰ কথাই ধৰিছো কিমান টকা বাকী খাইছে কিমান পাবলৈ আছা তুমি অল পুতেল পাঁচশমান দি দিলে হৈ গৈছে আৰু দিয়া দিয়া মোৰ সন্মুখতে পইচাটো দিয়া এইবোৰ চবা মই বেয়া পাওঁ দিম দিয়ক গাখীৰ মুখি জানলাবলৈ ছয়মান চাইছিল চালা পিছৰখিনি আগবাঢ়িছো আপোনাৰতো ছোৱালীজনীয়ে কথাখিনি কৈছে কৈছে আচ্ছা কি কি কৈছে তুমি বাৰে বাৰে চচমাযোৰ কিয় সলাই থাকা হে মণি দুটা যে মানে দুটা পাৱাৰটো চেপা চেপা এটা যদি দাম মাৰি দিয়ে এটা কমি যায় এটা দাম এটা কমে এটা দাম এটা কমি যায় আপুনি মণি লাগি থাকিব নালাগিছে কথাটো আগবাঢ়ি যায় মানে মোৰ ছোৱালীজনী বৰ সুখত ডাঙৰ হোৱা তুমি সুখত ৰাখিব পাৰিবা পাৰিম দিয়ক আপোনাৰ মানুহ কি খোৱা দিয়া কথা লুকুৱাইছে আপোনাৰ মৰা বয়সত মই কৈছো বাথৰুমৰ পৰা বেডৰুমৰ পৰা পাকঘৰলৈকে ৰাখিব পাৰিছে কিন্তু ছোৱালী সুখত ৰাখিব নোৱাৰিছে কিয় নোৱাৰিম আপোনাৰ ঘৰত ক'ৰ সুখডাল আছে মই আজিলৈকে নেদেখিছো কি ক'ত আপোনাৰ ঘৰত সুখখান আছে হে আপোনাৰ ঘৰত সুখ নাই এই আছে দেউতা পাগল সুখটো কিবা দেখা বস্তু নে কি নেদেখা বস্তু এষাৰ আকৌ কি কৈছে এচলি কি সুখৰ কথা কৈ আছে তই চুপ থাকিবি ন কথাটো পাত্তা দি আচ্ছা পিছৰখিনি আগবঢ়া